Hello guys, good morning. Welcome back my YouTube channel Sukafa Hazurika. আজি আপোনালোকৰ বাবে এটা মই ভাল খবৰ লৈ আহিছো ভাল খবৰটো এটোৱে যে আইটিআই বৰ্তমান এডমিশন চলি আছে জি হকল ছাত্ৰ ছাত্ৰীয়ে ভাবিছিল আইটিআই হিকিম বুলি তো হেই হকল ছাত্ৰ ছাত্ৰীৰ বাবে এটা সুবৰ্ণ সুযোগ তোমালোকে কি কি ট্ৰেড হিকিম বুলি ভাবিছা আৰু ট্ৰেডৰ অনুযায়ী এডমিশন ফিজ কেনেকে আৰু কন্টেক্ট নাম্বাৰ আৰু কোন কোন ঠাইত আছে আমার এসসিবিটি আইটিআই সকলোখিনি ডেসক্রিপশনত মই দি দিম তোমালোকে ঠাই অনুযায়ী হেতু জায়গাত যদি তোমালোকে পঢ়িম বুলি ভাবিছা শিকিম বুলি ভাবিছা তোমালোকৰ সুবিধাজনক ঠাইত তো তাতে কন্টেক্ট কৰি তোমালোকে কোনটো ট্ৰেড লম বুলি ভাবিছা তাতে তোমালোকে সকলোখিনি ইনফৰমেশ্যন গম পাবা তাতে তোমালোকে কল কৰিবা আৰু আহিবা তোমালোকে আইটিআই লৈ এডমিশ্যন কৰিবা আজি লৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ